নমস্কার, এই মুহূর্তত অন্য এটা খবর লৈ আহিছো। উজনিত মিয়া মানুহৰ শ্ৰমদান সন্দৰ্ভত মন্তব্য এগৰাকী বিধায়কৰ। তেওঁ কৈছে গামোচা তামোল পাণৰ বতাৰে আদৰিলেহে উজনিলৈ কাম কৰিব যাব নামনিৰ মিয়া। আৰু শৃংখল চলিহা সন্দৰ্ভতো মন্তব্য কৰিছে যে মুখ্যমন্ত্ৰীৰ কথামতে চলে শৃংখল, আৰু শৃংখল চলিহা এজন বিশৃংখল মানুহ। আৰু এই সন্দৰ্ভত মন্তব্য কৰিছে বিধায়ক আশ্ৰফুল হুছেইনে। এই মুহূৰ্তত আমি সবিশেষ আপোনালোকক জনাম। শৃংখল চলিহা এজন অতিকৈ বিশৃংখল মানুহ, যিহেতু উচ্চস্থলীত যি AK-47 হাতত লোৱাৰ কথা কৈছিল শৃংখল চলিহাই। সোণাপুৰৰ কচুতলীৰ সেই ঘটনা, তাৰ পিছতে আশ্ৰফুল হুছেইনৰ প্ৰতিক্ৰিয়া। শৃংখল চলিহাৰ শ্ৰুতলিপিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চলে। বহুত ডাঙৰ মানুহ শৃংখল চলিহা, শৃংখল চলিহা বহুত ডাঙৰ মানুহ, মুখ্যমন্ত্ৰীয়ে একোৱে কৰিব নোৱাৰে শৃংখল চলিহা। এই মন্তব্য কৰিছে এগৰাকী বিধায়কে। উজনিৰ মিয়া প্ৰসংগক লৈও মন্তব্য বিধায়ক আশ্ৰফুল হুছেইনৰ। গামোচা তামোলৰ বতাৰে আদৰিলেহে উজনিলৈ কাম কৰিবলৈ যাব মিয়া। আমি জনাই আছো উজনিলৈ মিয়া গ'লে মিয়াক নিৰাপত্তা নিদিওঁ বুলি কয় মুখ্যমন্ত্ৰীয়ে। আৰু সেয়েহে কি সাহসত বা কাৰ সাহসত উজনিলৈ শ্ৰমদান কৰিব যাব নামনিৰ মিয়াসকল। মিয়াৰ নিৰাপত্তা সন্দৰ্ভতো মন্তব্য কৰিছে বিধায়ক আশ্ৰফুল হুছেইনে। আমি জনাই আছো শৃংখল চলিহা সন্দৰ্ভত মন্তব্য কৰিছে শৃংখল চলিহা এজন অতিকৈ বিশৃংখল মানুহ। শৃংখল চলিহাৰ শ্ৰুতলিপিত চলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। শৃংখল চলিহা বহুত ডাঙৰ মানুহ, মুখ্যমন্ত্ৰীয়ে একোৱে কৰিব নোৱাৰে শৃংখল চলিহা। উজনিত যি মিয়া মানুহে শ্ৰমদান কৰিবলৈ যাব বা উজনিত যি মিয়া হাতা অভিযান চলিছিল সেই সন্দৰ্ভতো মন্তব্য কৰিছে আশ্ৰফুল হুছেইনে। আশ্ৰফুল হুছেইনে কৈছে, বিধায়কগৰাকীয়ে কৈছে যে উজনিত তেতিয়াহে মিয়া যাব যেতিয়া মিয়াক, নামনিৰ মিয়াক উজনিৰ তৰফৰ পৰা গামোচা তামোলৰ বতাৰে কাম কৰিবলৈ আদৰণি জনাব। এনেধৰণে মন্তব্য কৰিছে, উজনিলৈ মিয়া গ'লে মিয়াক নিৰাপত্তা নিদিওঁ বুলি কয় অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে যদি নিৰাপত্তা নিদিওঁ বুলি কয় তেনেহ'লে কি সাহসত বা কাৰ সাহসত শ্ৰমদান কৰিবলৈ যাব উজনিলৈ মিয়াসকল। মন্তব্য আছে বিধায়কগৰাকীৰ, কি কয় শুনো। তেতিয়া কয় যে উজনিত গ'লে মিয়া মানুহক নিৰাপত্তা নিদিম, তেতিয়া মিয়া মানুহে শ্ৰম কৰিবলৈ যোৱা, সাধাৰণ কাম কৰিবলৈ যোৱা ৰাতিপুৱা মানুহজন কোন সাহসত গৈ উজনিত বহি থাকিব। আজি তাতে অভাৱ হৈছে নহয়, ইটা বাটাত শ্ৰমিক নাই, অমুক উদ্যোগটোত শ্ৰমিক নাই। যেতিয়া সন্মান সহকাৰে গামোচা আৰু তামোলৰ বতাৰে মাতিব তেতিয়া যাতে আমাৰ শ্ৰমিকসকল যায়। মোৰ খোলা আহ্বান যে শ্ৰমিকসকল কাম কৰিবলৈ জেগাৰ অভাৱ নাই। কেৰেলা হওক, দিল্লী হওক, অসম হওক, বিভিন্ন ঠাইত, নামনি অসমৰ বিভিন্ন ঠাইত জেগা আছে। গাঁৱতো এতিয়া হাজিৰা কৰিলে 500 টকা পায়, গতিকে গাঁৱতো বহুত লেবাৰৰ অভাৱ আছে। গাঁৱতে পাৰিলে কাম কৰাৰ ব্যৱস্থা কৰক, চবতকৈ মানুহৰ উপকাৰ কৰিবলৈ গৈ গালি আৰু লাঠি খাব নালাগে। বিশৃংখল মানুহ, শৃংখল চলিয়া কোনো শৃংখল নহয়, বিশৃংখল মানুহ। তেতিয়া তেওঁ কি কয় নাজানো, চৰকাৰে তেওঁ সম্ভৱতঃ পুহি ৰাখিছে, নহ'লে তেওঁ বন্দুকৰ কথা কয়, AK-47ৰ কথা কয়, শ্ৰমিকক মাৰধৰ কৰে, সেইবিলাকৰ সকলোখিনি লিপ্ত থকাৰ পিছতো সেই মানুহজনৰ ওপৰত কোনো একশ্যন নহয়, কি হ'ব আৰু। চৰকাৰ প্ৰশাসন নাই নহয়, অপকাৰ প্ৰশাসনে নাই, শৃংখল চলিহাৰ বহতীয়া হিমন্ত বিশ্ব শৰ্মাক কাণত ধৰি ঘূৰাই শৃংখল চলিহায়। হিমন্ত বিশ্ব শৰ্মা শৃংখল চলিহাৰ চুতলপিত চলি, যিয়ে নহওক শৃংখল চলিহা বহুত ডাঙৰ মানুহ, যাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা তেওঁ একোডাল চিঙিব নোৱাৰে। গৃহহীন ভূমিহীন মানুহক বাচি বাচি উচ্ছেদ কৰি, বিশেষভাৱে সংখ্যালঘুসকলক উচ্ছেদ কৰি হিমন্ত বিশ্ব শৰ্মাই মুছলমান বিদ্বেষী চৰিত্ৰ দেখুৱাই আছে, আৰু দুৰ্বল মানুহৰ লগত এই ধৰণে কৰিবই পাৰে। কিন্তু তেখেতে মনত ৰখা উচিত যে ক্ষমতা সৰ্বকাল নাথাকে, ক্ষমতা সদায় নাথাকে, আৰু যিসকল ভূমিহীন মানুহ তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰক। পুনৰ সংস্থাপন অবিহনে কোনো উচ্ছেদৰ পক্ষপাতি আমি আয়োধ্যা দল নহয়। আজি যি উচ্ছেদ হৈছে ইয়াৰ কাৰণে বিজেপি যিমানখিনি দায়ী, একেটা দায়ী কংগ্ৰেছ, কাৰণ তেওঁলোকৰ সময়ছোৱাত তেওঁলোকে এই মানুহক তেওঁলোকৰ পৰা ভোট লৈছে, কিন্তু তেওঁলোকৰ ক'তো বসতিৰ কাৰণে মাটিৰ পট্টা কিম্বা পুনৰ সংস্থাপনৰ ব্যৱস্থা এই চৰকাৰবিলাকে কৰা নাছিল, বিশেষভাৱে কংগ্ৰেছে কৰা নাছিল। আৰু আজি বিজেপিয়ে তাৰ গইনা লৈ, তাৰ সুযোগ লৈ মানুহক, হাজাৰে হাজাৰে লাখে লাখে মানুহক উচ্ছেদ কৰি আছে, গুলিয়াই হত্যা কৰি আছে, গুলিয়াই ঘূনীয়া কৰি আছে। এই ধৰণৰ বৰ্বৰতা আৰু নৈৰাজ্য এই ৰাজ্যখনত আৰম্ভ হৈছে। আমি ধিক্কাৰ জনাইছোঁ এই পৰিৱেশক, আৰু এই পৰিৱেশৰ স্ৰষ্টা হিমন্ত বিশ্ব শৰ্মাক আমি ধিক্কাৰ জনাইছোঁ। মুখ্যমন্ত্ৰী
আৰু এয়া আছিল মন্তব্য বিধায়কগৰাকীৰ। উজনিৰ মিয়া প্ৰসংগক লৈ, উজনিত মিয়াসকলে শ্ৰমদান কৰিব যোৱাক লৈ মন্তব্য কৰিছে বিধায়ক আশ্ৰাফুল হুছেইনে। আমি জনাই আছো শৃংখল চলিহা এজন বিশৃংখল মানুহ, আৰু শৃংখল চলিহা সন্দৰ্ভত বিধায়ক আশ্ৰাফুল হুছেইনে কৈছে যে শৃংখল চলিহাৰ শ্ৰুতলিপিত হিমন্ত বিশ্ব শৰ্মা চলে। মুখ্যমন্ত্ৰীয়ে একোৱে কৰিব নোৱাৰে শৃংখল চলিহাক, কিয়নো শৃংখল চলিহা এজন বহুত ডাঙৰ মানুহ। যিহেতু সোণাপুৰৰ কচুতলিত উপস্থিত হৈ যি একে 47 হাতত তুলি ল'ম, আমি 15 মিনিটত উচ্ছেদ থলি চাফা কৰি দিম বা খালী কৰি দিম বুলি কৈছিল, আৰু সেই মন্তব্যৰ পিছতে বহু সংখ্যালঘু সংগঠনে উভতি ধৰা দেখিবলৈ পোৱা গৈছিল শৃংখল চলিহাক। কিন্তু এইবাৰ বিধায়ক আশ্ৰাফুল হুছেইনে মন্তব্য কৰিছে উজনিত যে মিয়াহঁতৰ অভিযান চলিছিল, খুদ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে উজনিত মিয়া গ'লে মিয়াক নিৰাপত্তা নিদিওঁ। তাৰপিছত বিধায়কগৰাকীয়ে কৈছে যে উজনিলৈ মিয়া তেতিয়াহে যাব, উজনিলৈ মিয়া তেতিয়াহে কাম কৰিবলৈ যাব যেতিয়া মিয়াসকলক গামোচা তামোল পাণৰ বঁটাৰে আদৰণি জনাব বা আদৰিব লাগিব। আৰু মিয়াৰ নিৰাপত্তা সন্দৰ্ভত কৈছে যে মিয়া উজনিলৈ মিয়া গ'লে মিয়াক নিৰাপত্তা নিদিওঁ বুলি কয় খোদ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। তেনেহ'লে কাৰ সাহসত নামনিৰ মিয়াসকল উজনিলৈ যাব কাম কৰিবলৈ বা শ্ৰমদান কৰিবলৈ, আৰু গাঁৱতেই শ্ৰমদান কৰিবলৈ আহ্বান জনাইছে বিধায়কগৰাকীয়ে। আমি পুনৰবাৰ বিধায়ক আশ্ৰাফুল হুছেইনৰ সেই মন্তব্য আগবঢ়াইছোঁ। উজনিত গ'লে মিয়া মানুহক নিৰাপত্তা নিদিম, তেতিয়া মিয়া মানুহে শ্ৰম কৰিবলৈ যোৱা, সাধাৰণ কাম কৰিবলৈ যোৱা ৰাতিপুৱা মানুহজন কোন সাহসত গৈ উজনিত বহি থাকিব? আজি তাতে অভাৱ হৈছে নহয়, ইটা বাটাত শ্ৰমিক নাই, অমুক উদ্যোগটোত শ্ৰমিক নাই। যেতিয়া সন্মান সহকাৰে গামোচা আৰু তামোলৰ বঁটাৰে মাতিব তেতিয়া যাতে আমাৰ শ্ৰমিকসকল যায়। মোৰ খোলা আহ্বান যে শ্ৰমিকসকল কাম কৰিবলৈ জেগাৰ অভাৱ নাই। কেৰেলা হওক, দিল্লী হওক, অসম হওক, বিভিন্ন ঠাইত, নামনি অসমত বিভিন্ন ঠাইত জেগা আছে। গাঁৱতো এতিয়া হাজিৰা কৰিলে 500 টকা পায়, গতিকে গাঁৱতো বহুত লেবাৰৰ অভাৱ আছে। গাঁৱতে পাৰিলে কাম কৰাৰ ব্যৱস্থা কৰক, যতকৈ মানুহৰ উপকাৰ কৰিবলৈ গৈ গালি আৰু লাঠি খাব নালাগে। বিশৃংখল মানুহ, শৃংখল চলিয়া কোনো শৃংখল নহয়, বিশৃংখল মানুহ। তেতিয়া তেওঁ কি কয় নাজানো, চৰকাৰে তেওঁ সম্ভৱতঃ পুহি ৰাখিছে, নহ'লে তেওঁ বন্দুকৰ কথা কয়, AK-47ৰ কথা কয়, শ্ৰমিকক মাৰধৰ কৰে, সেইবিলাকৰ সকলোখিনি লিপ্ত থকাৰ পিছতো সেই মানুহজনৰ ওপৰত কোনো একশ্যন নহয়, কি হ'ব আৰু? চৰকাৰ প্ৰশাসন নাই নহয়, অপকাৰ প্ৰশাসনে নাই, শৃংখল চলিয়াৰ বহতীয়া হিমন্ত বিশ্ব শৰ্মাক কাণত ধৰি ঘূৰাই শৃংখল চলিয়াই, হিমন্ত বিশ্ব শৰ্মা শৃংখল চলিয়াৰ চুতলপিত চলি, যিয়ে নহওক শৃংখল চলিয়া বহুত ডাঙৰ মানুহ, যাৰ কাৰণে হিমন্ত মুখ্যমন্ত্ৰীয়ে যেতিয়া কয় যে উজনিত গ'লে মিয়া মানুহক নিৰাপত্তা নিদিম, তেতিয়া মিয়া মানুহে শ্ৰম কৰিবলৈ যোৱা, সাধাৰণ কাম কৰিবলৈ যোৱা ৰাতিপুৱা মানুহজন কোন সাহসত গৈ উজনিত বহি থাকিব? আজি তাতে অভাৱ হৈছে নহয়, ইটা বাটাত শ্ৰমিক নাই, অমুক উদ্যোগটোত শ্ৰমিক নাই। যেতিয়া সন্মান সহকাৰে গামোচা আৰু তামোলৰ বঁটাৰে মাতিব তেতিয়া যাতে আমাৰ শ্ৰমিকসকল যায়। মোৰ খোলা আহ্বান যে শ্ৰমিকসকল কাম কৰিবলৈ জেগাৰ অভাৱ নাই। কেৰেলা হওক, দিল্লী হওক, অসম হওক, বিভিন্ন ঠাইত, নামনি অসমত বিভিন্ন ঠাইত জেগা আছে। গাঁৱতো এতিয়া হাজিৰা কৰিলে 500 টকা পায়, গতিকে গাঁৱতো বহুত লেবাৰৰ অভাৱ আছে, গাঁৱতে পাৰিলে কাম কৰাৰ ব্যৱস্থা কৰক, যতকৈ মানুহৰ উপকাৰ কৰিবলৈ গৈ গালি আৰু লাঠি খাব নালাগে। বিশৃংখল মানুহ, শৃংখল চলিয়া কোনো শৃংখল নহয়, বিশৃংখল মানুহ। তেতিয়া তেওঁ কি কয় নাজানো, চৰকাৰে তেওঁ সম্ভৱতঃ পুহি ৰাখিছে, নহ'লে তেওঁ বন্দুকৰ কথা কয়, AK-47ৰ কথা কয়, শ্ৰমিকক মাৰধৰ কৰে, সেইবিলাকৰ সকলোখিনি লিপ্ত থকাৰ পিছতো সেই মানুহজনৰ ওপৰত কোনো একশ্যন নহয়, কি হ'ব আৰু? চৰকাৰ প্ৰশাসন নাই নহয়, অপকাৰ প্ৰশাসনে নাই, শৃংখল চলিয়াৰ বহতীয়া হিমন্ত বিশ্ব শৰ্মাক কাণত ধৰি ঘূৰাই শৃংখল চলিয়াই, হিমন্ত বিশ্ব শৰ্মা শৃংখল চলিয়াৰ চুতলপিত চলি, যিয়ে নহওক শৃংখল চলিয়া বহুত ডাঙৰ মানুহ, যাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা তেওঁ একোটাল চিঙিব নোৱাৰে। গৃহহীন ভূমিহীন মানুহক বাচি বাচি উচ্ছেদ কৰি, বিশেষভাৱে সংখ্যালঘুসকলক উচ্ছেদ কৰি হিমন্ত বিশ্ব শৰ্মাই মুছলমান বিদ্বেষী চৰিত্ৰ দেখুৱাই আছে, আৰু দুৰ্বল মানুহৰ লগত এই ধৰণে কৰিবই পাৰে। কিন্তু তেখেতে মনত ৰখা উচিত যে ক্ষমতা সৰ্বকাল নাথাকে, ক্ষমতা সদায় নাথাকে, আৰু যিসকল ভূমিহীন মানুহ তেওঁলোকক পুনঃসংস্থাপনৰ ব্যৱস্থা কৰক। পুনঃসংস্থাপন অবিহনে কোনো উচ্ছেদৰ পক্ষপাতি আমি আয়োধ্যাপ দল নহয়। আজি যি উচ্ছেদ হৈছে ইয়াৰ কাৰণে বিজেপি যিমানখিনি দায়ী, একেটা দায়ী কংগ্ৰেছ, কাৰণ তেওঁলোকৰ সময়ছোৱাত তেওঁলোকে এই মানুহক